Namaskar, moi Swarnali. Apunaloke sai ase Sach the reality. Aru ei muhurtot din tor keibato guruttopurna rajyik, rashtriya aru antarashtriya porjayor khoboror hoite loi anisu amar bishesh bulletin druto khobor. Kendra Grihomontri Amit Shahor dudiniya Ahom bhromon hothate batil. Lokosabha nirbachanor prosaror babe 7 aru 8 aprilot Grihomontri Amit Shah Ahomole ahar kotha asil aru sei onukori cholua hoisil prostuti. Kintu prostutir majote hothate batil hol Amit Shahor Ahom bhromon. Obosse bhromon sthogito rakhar prokrito karon doliyobhabe rajohua kora hua nai. 7-8 aprilor poriborte 11 aprilot prosaror babe Amit Shah Ahomole ahar বিশিষ্ট সাহিত্যিক ডক্টর প্রণবজ্যোতি ডেকার দেহাবসান বৌদ্ধিক জগতত সুকর্ষা শনিবারে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাসপাতালত চিকিৎসাধীন অবস্থাত বিশিষ্ট সাহিত্যগৰাকীয়ে শেষ নিঃশ্বাস ত্যাগ করে মৃত্যুর সময়ত তেখেতৰ বয়স আছিল 85 বছৰ 2023 বৰ্ষত সাহিত্য একাডেমি বঁটা লাভ কৰিছিল বিশিষ্ট সাহিত্যিকগৰাকীয়ে Dorongar SP Rajmohan Rayak Sakurir Pora Borkhasto Kikuri Hoitar Gusarat Utkusluar Obhijogot Obhijukto Asil Rajmohan Ray Purboteo Nilombito Hoi Asil Rajmohan Ray Ek Joge Ghoshona Korise DGP JP Singhe Amingaon STF for Obhijan at a Mosjidot ISIS or Link Bisari Obhijan Moriapote Jame Mosjidot Solwa Hose A Obhijan Kisudin Purbe STF Greptar Korisil IIT Guwahatir Eton Satra Greptar Hoisil IIT Guwahatir Satra Tosif Ali Faruqi Tosif Ali Faruqi Niyomiya Koi Goisil Mosjid Duroi STF Khuda Pasad Bahadura Kise Mosjid Porisalana Homitik Monipur Bankor Thon Atmohat Kora Bank Bihoyak Dilit Greptar Bihoyajanor Jinmor Pra Nogot Dui Koti Taka Jobdo Bihoyajanor Pra Jobdo Kora Hol 50 Lakh Takar Khun Bankor Dui Koti Taka Atmohat Kori Atmogopon Korisil Laishrame SBI Bisnupur Khakar Sahokari Probondhok Laishram Monar Kok Greptar Kora Hoise Crime Branche Dillir Morris Nagar Pra Greptar Korise Bihoyajanok NCERT-ৰ পাঠ্যপুথিৰ পৰিৱৰ্তন আঁতৰোৱা হৈছে বাবৰি মছজিদ গুজৰাটৰ সংঘৰ্ষ হিন্দুত্ববাদী ৰাজনীতিৰ কথা ৰাষ্ট্ৰ শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদে ৰাজনীতি বিজ্ঞানৰ পাঠ্যপুথিৰ পৰা বাবৰি মছজিদ হিন্দুত্ববাদী ৰাজনীতি 2002 চনৰ গুজৰাট সংঘৰ্ষ আৰু সংখ্যালঘু সম্পৰ্কীয় কিছু তথ্য আঁতৰাই পেলাইছে একাদশ আৰু দ্বাদশ শ্ৰেণীৰ ৰাজনীতি বিজ্ঞানৰ পাঠ্যপুথিটো এই পৰিৱৰ্তন কৰা দেখা গৈছে এই নতুন সংস্কৰণৰ কিতাপ 2024-25 চনৰ শৈক্ষিক বৰ্ষৰ পৰা কাৰ্যকৰী কৰা হ'ব বুলি জানিব পৰা গৈছে ছত্তীশগড়ত নিৰাপত্তা ৰক্ষী নক্সালবাদীৰ মাজত সংঘৰ্ষ সংঘৰ্ষত নিহত তিনিটাকৈ নক্সালবাদী ঘটনাস্থলীৰ পৰা LMG AK-47 ৰাইফল জব্দ নিৰাপত্তা ৰক্ষীৰ বিজাপুৰ জিলাৰ ছত্তীশগড় তেলেংগানা সীমান্তত এই সংঘৰ্ষ প্রধানমন্ত্রীর বিরুদ্ধে তীর্যক মন্তব্য করে বিপদত কংগ্রেস নেতা প্রধানমন্ত্রী মোদিয়ে সিংহ বিয়পর অভিযোগ তুলিছিল নেতাগৰাকীয়ে নির্বাচনী আচরণবিধি বলবতৰ মাজতে চৰণ দাসে কৈছিল এনে মন্তব্য নির্বাচন আয়োগে রুজু করেছে নিজাববীয়া গোচৰ গাজত সাহায্যকর্মীৰ ওপৰত মাৰাত্মক ড্ৰোন আক্ৰমণৰ বাবে দুজন ইজৰাইলী বিষয়াক চাকৰিৰ পৰা বৰখাস্ত ইজৰাইলী সামৰিক বাহিনীয়ে জনোৱা মতে গাজত ড্ৰোন আক্ৰমণত জড়িত দুজন বিষয়াক বৰখাস্ত আৰু তিনিজনক ভৎকৰণা কৰিছিল য'ত খাদ্য বিতৰণ অভিযানত 7জন সহায়ক কৰ্মী নিহত হৈছিল আৰু কৈছিল যে বিষয়াসকলে গুৰুত্বপূৰ্ণ তথ্য ৰক্ষা কৰিছে আৰু সেনৰ ব্যস্ততাৰ নিয়ম উলংঘা কৰিছে চেন্নাই সুপার কিংসৰ বিৰুদ্ধে 6 উইকেটত জয়লাভ সানরাইজার্স হায়দৰাবাদৰ সুন্দৰ প্ৰদৰ্শনৰে IPL 2024ৰ 18 সংখ্যক মেচখনত CSK-ক 6 উইকেটত পৰাস্ত কৰে SRH-এ টছত জিকি প্ৰথমে বলিংৰ সিদ্ধান্ত গ্ৰহণ কৰা সানরাইজার্স হায়দৰাবাদক নিৰ্ধাৰিত 20 অভাৰত 166 ৰাণৰ লক্ষ্য বান্ধি দিছিল চেন্নাই সুপার কিংসে কিন্তু 18.1 অভাৰতে 4 উইকেটৰ বিনিময়ত বিজয় সাব্যস্ত কৰে Pat Cummins netritadhin Sunrisers Hyderabad dole